বহিরাজ্যলৈ গৈ কাম কৰিবলৈ হওক বা পঢ়িবলৈ বহু অসমীয়াৰ মৃত্যুৰ খবৰ আমি প্ৰায়ে পাই থাকোঁ বহু অসমীয়া নিৰুদ্দেশ হৈ আছে আজিৰ তাৰিখতো ইয়াক লৈ আমি উদ্বিগ্ন কিন্তু চৰকাৰ ইয়াক লৈ কিমান উদ্বিগ্ন চলিত বছৰৰ প্ৰথম ছমাহতেই সাতজনকৈ অসমীয়া বহিৰাজ্যত মৃত্যু হৈছে পাঁচগৰাকীৰ সন্ধান নাই পৰিয়ালৰ মাজত হাহাকাৰ লাগিছে এই ক্ষেত্ৰত হয়তো আপোনাৰ মনত আছে বা নাথাকিবও পাৰে 2019-20 বৰ্ষত বাজেটত এখন আঁচনি ঘোষণা কৰা হৈছিল যাৰ নাম আছিলে আমি অসমীয়া এই আঁচনিখনৰ উদ্দেশ্য আছিল এনে লোকক সহায় কৰা আৰু যোগাযোগ বিচ্ছিন্ন হ'লে পৰিয়ালৰ সৈতে যোগাযোগৰ ব্যৱস্থা কৰি দিয়া ইয়াৰ বাবে বুজন সংখ্যক অসমীয়া বাস কৰা প্ৰতিখন চহৰত দেশৰ প্ৰতিখন চহৰতে একোজনকৈ য'ত বুজন সংখ্যক অসমীয়া থাকে তেনে প্ৰতিখন চহৰত একোজনকৈ কল্যাণ বিষয়া নিযুক্তি দিয়াৰ কথা আছিল কল্যাণ বিষয়াগৰাকীৰ কাম কি হ'ব কল্যাণ বিষয়াগৰাকীৰ কাম আছিল আপাতকালীন পৰিস্থিতিত প্ৰয়োজনীয় সহায় আগবঢ়োৱা লগতে বাহিৰত কোনো লোকৰ মৃত্যু হ'লে অহা যোৱাৰ ব্যৱস্থা কৰা আৰু বিত্তীয় সাহাৰ্য আগবঢ়োৱা কিন্তু পৰিতাপৰ কথা যে এই আঁচনিখন কেৱল ঘোষণাতেই ৰ'ল কামে কাজে আজিও সক্ৰিয় নহ'ল যাৰ বাবে বহিৰাজ্যত কোনো ব্যক্তিৰ মৃত্যু হ'লে দৰিদ্ৰ পৰিয়ালে আজিও হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে কোনোবাই মৃতদেহেই বিচাৰি পোৱা নাই আৰু আজিও কোনোবা সন্ধানহীন হৈ আছে পৰিয়ালৰ লোকে নাজানে মৰিলেই নে জীয়াই আছে বহিৰাজ্যত অসমীয়াৰ মৃত্যুৰ সংখ্যা দিনক দিনে বাঢ়িবলৈ আৰম্ভ কৰিছে কিন্তু এই ক্ষেত্ৰত চৰকাৰৰ আঁচনিখন ৰূপায়ণৰ কোনো সদিচ্ছা এতিয়ালৈ দেখা পোৱা হোৱা নাই আমাৰ কাম মনত পেলাই দিয়া আমি দায়িত্ব কৰিলোঁ এতিয়া বাকী দায়িত্ব চৰকাৰৰ ওপৰত আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত